নমস্কাৰ বন্ধু বন্ধু, আজি ভিডিওটো আৰম্ভ কৰিব খুজিছোঁ ঘৰৰ পৰা। তো ঘৰৰ কিছু কামৰ দৃশ্য আপোনালোকে আজি দেখাই যাম বুলি ভাবিছোঁ। তো আপোনালোকে চাই থাকিব ভিডিঅ'টো। তো বৰ্তমান এতিয়া কোডাল লৈ পথাৰত যাব ওলাইছোঁ। পথাৰৰ আলি কাটিব লাগিব যিহেতু খেতি কৰিব সময় হৈ গৈছে। তো আপোনালোকে তো বৰ্তমান এতিয়া পথাৰলৈ বুলি কৈ আছোঁ মই। তো আলি কাটিম, আপোনালোকক দেখাই আছোঁ। এয়া আমাৰ কঠীয়া আৰু আমাৰ লগৰ কঠীয়া। আৰু এইটো আমাৰ সুইমিং পুল। আগতে দেখাইছিলোঁ যে একদম পানী শুকাই আছিলে, অলপ পানী আছিলে। চাওক, এইকেইদিন বৰষুণতে পূৰা সুইমিং পুল আমাৰ পুখুৰীটো মানে ভৰ্তি হৈ গৈছে। তো আপোনালোকক আগৰ ভিডিঅ'ত দেখাইছিলোঁ যে পথাৰত পানী নাছিলে, তো মেচিনেৰে পানী উঠাই কিনে কঠীয়া পেলাইছিলোঁ। এয়া কঠীয়া পৰিমাণ ডাঙৰ হৈছে আৰু এয়া আমাৰ পথাৰ পূৰা হাল মাৰি থৈ দিছে ধুনীয়াকৈ। বৰ্তমান আজিলৈ আলি কটা হৈ গ'ল মোৰ। তো আৰু এতিয়া বৰ্তমান ঘৰলৈ গৈ আছোঁ। চাওকচোন অৱস্থা কি হৈছে একেবাৰে আলি কাটি। তো আজি আম খাম বুলি ভাবিছোঁ। এয়া আমাৰ গাঁৱৰ দাদা এজনৰ ঘৰৰ পৰা বুটলি আনিছোঁ আম। তো আমাৰ অলপ পিছত কাটিম আৰু খাম, আপোনালোকক দেখাম বাৰু। তো বৰ্তমান আম কটা হৈ গ'ল, এয়া চাওক খাম আৰু অলপমান। আপোনাৰ বাবে ভিডিঅ'টো আৰু বেছিকৈ বনাব নোৱাৰিলোঁ, ইমানতে সমাপ্ত কৰিছোঁ।